এয়া চাওক এখন ভঙা চিঙা ট্ৰাইচাইকেল, বেবী ট্ৰাইচাইকেল। এইখনৰ একেবাৰে অৱস্থা নাই, ছিটটো ভাঙি গৈছে, হেণ্ডেল ভাঙি গৈছে। তো সাধাৰণতে আমি যেতিয়া আমাৰ ঘৰত এনেকুৱা ধৰণৰ চাইকেলবোৰ ভাঙি যায় আমি পেলাই দিওঁ। তো ইয়াক আমি পেলাই নিদি আমি ৰিপেয়াৰো কৰিব পাৰি। তো এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে কেনেকৈ অতি সহজ পদ্ধতিৰে আমি এনেকুৱা ধৰণৰ সৰু বাচ্চাৰ চাইকেলবোৰ আমি ঘৰতে ৰিপেয়াৰ কৰিব পাৰি। ঘৰত নোৱাৰিলেও আমি নিজে বজাৰত লৈ গৈ ৱেল্ডিঙৰ দোকানত গৈ যে আমি ক'ব পাৰোঁ আমাক এইখিনি কাম কৰি দিয়ক, ইয়াতে ৱেল্ডিং কৰি দিয়ক, এইটো কাম কৰি দিয়ক, তেনেকৈ আমি ঠিক কৰি ল'ব পাৰি অতি কম। হয়তো কিছুমানে 10-20 টকাতে কৰি দিব, কিছুমানে 50 টকাতে কৰি দিব। তো এইখিনি পইচাৰ কাৰণে আপোনালোকে মানে চাইকেলখন ৱেষ্ট নকৰিব। এয়া চাওক, এই চাইকেলখন মই কেনেকৈ ঠিক কৰিম। তো চাই থাকক আপোনালোকে ভিডিঅ'টো শেষলৈকে, আশা কৰিছোঁ আপোনালোকে চাব।